ফাইনালি গাইজ আহি পালোঁ নেক্সট লেভেল পাৰ্লাৰত, আৰু নেক্সট লেভেল পাৰ্লাৰত আজি কিবা এটা ইউনিক বস্তু দেখুৱাম আৰু কৰিম। বৰক গাইজ চাওক নেক্সট লেভেল পাৰ্লাৰ। আৰু আহিয়ে প্ৰথমতে মোৰ কাম আৰম্ভ হ'ল ভৰিৰ পেডিকিউৰ কৰা। কিনো ভিডিঅ'টো প্ৰথমৰ পৰা শেষ কৰি চাওক। এইটোৰ দাম 25,000। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভালে হ'ব। চব গাইজ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ জাহিদ বাইপেজৰ এটি ইউনিক ব্লগ ভিডিঅ'লৈ। চব গাইজ এতিয়া আমি যাবলৈ আৰম্ভ কৰিম এক দীঘলীয়া যাত্ৰালৈ। কি দীঘলীয়া যাত্ৰা, ভিডিঅ'টি প্ৰথমৰ পৰা শেষ কৰি চাওক। আৰু পিছফালে বহি লৈছে দুই দাদা আৰু মই ড্ৰাইভিং কৰি আছোঁ। পিছফালে চাব পাৰিছে জাৰবিন্দা আৰু ৰজদা আৰু মই ড্ৰাইভিং কৰি আছোঁ। আৰু এনেকৈ গৈ থাকোঁতে থাকোঁতে পাই গ'লোঁ এক শ্ব'ৰুম, আৰু শ্ব'ৰুমৰ ভিতৰত আমি অভাৰটেক কৰাৰ পিছত পালোঁ হাইৱে'। আৰু এনেকৈ গৈ থাকোঁতে থাকোঁতে মানে অকস্মাত মানে এনেকুৱা ভাত খাব মন গ'ল ন, মানে ভোক লাগিছে, ৰাতিপুৱা একোৱেই খোৱা নাই। আৰু এনেকৈ গাড়ীখন পাৰ্কিং কৰি আমি এতিয়া এণ্ট্ৰি কৰিম হোটেলত। আৰু হোটেলত এণ্ট্ৰি কৰি মানে আমাৰ ইফাল ইফালকৈ চাই আছোঁ কি খাম কি নাখাম। আৰু তাৰ মাজতে দাদাই অৰ্ডাৰ কৰিছে বিৰিয়ানী আৰু পোলাও। আৰু এনেকৈ আমি সকলোৱে ভগাই পিনে পোলাও আৰু বিৰিয়ানী খাই ল'লোঁ, যিহেতু পেট পূজাটো কৰিব লাগিব ন। আৰু এনেকৈ খাই লোৱাৰ পিছত আকৌ আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ, যিহেতু প্ৰায় 150 কিলোমিটাৰ পথ অতিক্ৰম কৰিব লাগিব। আৰু এই ব্ৰিজ চাই আপোনালোকে গেষ্ট কৰিছে আমি ক'লৈ গৈ আছোঁ, এই ব্ৰিজখন হৈছে পঞ্চৰত্ন ব্ৰিজ, সকলোৰে চিনাকি। আৰু এনেদৰে গৈ থাকোঁতে থাকোঁতে পাই গ'লোঁ মানে গোৱালপাৰাৰ মানে ৰাস্তা, মানে চিনি পাইছে কিজানি। আৰু এনেকৈ আহি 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 পালোঁ গোৱালপাৰাৰ ট্ৰেন্সপৰ্ট, অৰ্থাৎ ট্ৰেন্সপৰ্টৰ একেবাৰে নিচে ওচৰত নেক্সট লেভেল পাৰ্লাৰ। আৰু এই পাৰ্লাৰৰ ভিতৰত কি আছেনো চাওক, মুম্বাইত যে পাৰ্লাৰ আছে ন, মুম্বাইত কাম কৰা ল'ৰা ছোৱালী বৰ্তমান গোৱালপাৰা ডিষ্ট্ৰিক্টৰ ভিতৰত এই যি নেক্সট লেভেল পাৰ্লাৰ, এই পাৰ্লাৰত কাম কৰে, বিশ্বাস নহয় ন। আপোনালোকক দেখুৱাই আছোঁ, এতিয়াৰ পৰা বহুতে ভাবে যে মুম্বাইত গৈ মানে মই হেয়াৰ কাট কৰিম বা পেডিকিউৰ কৰিম বা বহুত কাম থাকে, চুলিৰতো আৰু ষ্টাইলৰ মানে শেষ নাই ন। বহুত নামী দামী মানুহে বহুত মানে নামী দামী হেয়াৰ কাট কৰিবলৈ বিচাৰে। চ' সেইটো আপুনি বৰ্তমান পাব গোৱালপাৰাত, গোৱালপাৰাৰ ট্ৰেন্সপৰ্টৰ নিচেই ওচৰত বিল্ডিঙৰ ফাৰ্ষ্ট ফ্ল'ৰত, ঠিক আছে। চ' এনেকৈ চালোঁ আৰু এতিয়া মই কৰিম পেডিকিউৰ। মানে দাদাক ক'লে যে তুমি এবাৰ কৰি চোৱা পেডিকিউৰ কিনো, মই কিন্তু আগে পিছে কৰা নাই, আজি ফাৰ্ষ্ট টাইম, যিহেতু সঁচা কথা ক'ব লাগিব। আৰু পেডিকিউৰটো কৰিবলৈ প্ৰায় 300-400 টকাকৈ লয়, কিন্তু বহুত ভাল লাগে, মই একদম সঁচা কথা কৈছোঁ। পেডিকিউৰ হৈছে আপোনাৰ ভৰিৰ এক বিস্তৃত চিকিৎসা, আৰু ই পুৰুষ আৰু মহিলা উভয়ৰ বাবে উপযোগী। ইয়াৰ লগত আপোনাৰ ভৰিৰ নখ কাটি ট্ৰিমিং আৰু শ্বেপিং কৰা, আপোনাৰ কুটিকলৰ যত্ন লোৱা, ভৰিৰ এক্সফ'লিয়েট কৰা, হাইড্ৰেট কৰা আৰু মালিচ কৰা, আৰু ইচ্ছা কৰিলে ভৰিৰ নখত ৰং কৰা আদি অন্তৰ্ভুক্ত কৰিব বিচাৰে। কিবা এটা প্ৰব্লেম আছে তেতিয়াহ'লে আপোনাক সেই প্ৰব্লেমৰ ছল্ভ কৰিব এই নেক্সট লেভেল পাৰ্লাৰে, অৰ্থাৎ গোৱালপাৰাৰ ট্ৰেন্সপৰ্ট যে আছে, ট্ৰেন্সপৰ্টৰ নিচেই ওচৰত, ট্ৰেন্সপৰ্টৰ পৰা অৰ্থাৎ যিটো পুলিচ পইণ্ট আছে, পুলিচ পইণ্টৰ পৰা চিধাই গ'লে তাতে পায়। আৰু এনেকৈ হৈ গ'ল মোৰ পেডিকিউৰ কৰা, একেবাৰে ফ্ৰেছ লাগি আছে। আৰু এতিয়া মই কৰিম হেয়াৰ ষ্টাইল, মানে কিবা এটা স্প্ৰে মাৰি দি পিনে হেয়াৰ ষ্টাইল কৰি দিয়া আছে। চ' আপোনালোকৰ ঘৰত যদি কাৰোবাৰ ঘৰত বিয়া আছে, কিবা অনুষ্ঠান আছে, আপুনি যোগাযোগ কৰক, কমেণ্ট বক্সত নাম্বাৰ পিন কৰি দিছোঁ, সেই কমেণ্ট বক্সৰ পৰা পিন কৰা নাম্বাৰ উঠাই লওক আৰু ফোন কৰক, যোগাযোগ কৰক। একদম মানে গোৱালপাৰা ডিষ্ট্ৰিক্টৰ ভিতৰত এইটো এটা ইউনিক পাৰ্লাৰ বুলি এইকাৰণে কৈছোঁ যে মুম্বাইৰ পৰা কৰ্মচাৰী ৰখা হৈছে, মুম্বাইত কাম কৰা ল'ৰা ছোৱালী এই পাৰ্লাৰত কাম কৰে। ৰজদাৰ দোকান হয় যি নেক্সট লেভেল পাৰ্লাৰ, ভাই কি ক'ম, নামে কি নেক্সট লেভেল পাৰ্লাৰ। চ' যদি কোনোবাই ইণ্টাৰেষ্টেড আছে তেতিয়াহ'লে আহক এই পাৰ্লাৰত কাম কৰক, এবাৰ চাওক না ভাই, আপোনাৰ হেয়াৰ কাটটো কৰি চাওক কেনেকুৱা মজা লাগে। মানে এনে জেনেৰেলিতো বহুত পাৰ্লাৰ আছে ন গোৱালপাৰাত, কিন্তু এই নেক্সট লেভেল যিটো পাৰ্লাৰ ন ভাই, বহুত ভাল লাগিছে, বহুত মানে কি ক'ম। এই যে মোৰ হাতত যে চাব পাৰিছে এটা স্প্ৰে টেমা, সেইটোৰ দাম কিমান জানে? 25,000। অৰ্থাৎ নৰ্মেলি যি পাৰ্লাৰ থাকে এই পাৰ্লাৰবোৰত এইটো মানে 100%ৰ ভিতৰত 95% পাৰ্লাৰত নাথাকে, কিন্তু যিবিলাক নামী দামী পাৰ্লাৰ। আৰু এতিয়া হয়তো বহুতে প্ৰশ্ন কৰিব দাম বা কিমান হেয়াৰ কাট কৰিলে, আৰে ভাই অফাৰ চলি আছে, অফাৰ 20%, 35% লৈ অফাৰ চলি আছে, এইটো কোনো মই স্পনচাৰ কৰা নাই, কিবা এটা ইউনিক লাগিছে। কিবা আপোনাৰ বহুতৰে কি কৰে, চুলি সৰি পৰে, বহুতৰে চুলিত বহুত ধৰণৰ বেমাৰ থাকে, সেইটো ছল্ভ কৰিবলৈ আপুনি নেক্সট লেভেল পাৰ্লাৰত আহক। আপুনি কণ্টেক্ট কৰক, কণ্টেক্ট নাম্বাৰ কমেণ্ট বক্সত পিন কৰি দিয়া আছে, সেই কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি আপুনি আহক, হেয়াৰ কাট কৰক, তাৰপিছত আপুনি এই ভিডিঅ'ৰ কমেণ্ট বক্সত এটি কমেণ্ট কৰিব, ঠিক আছে? চাওক বলক থাকে আৰু আহক। মই প্ৰথম আৰম্ভণিতে কৈছোঁ ক'ত আছে লোকেশ্যন, বহুত ভাল এটা পাৰ্লাৰ হয়, এইটো জেন্টছ হয় আৰু এইটো ছেপাৰেট লেডিজ হয়, দুটা একদম ছেপাৰেট হয়, এইফালে লেডিজ, ঠিক আছে, এইফালে এইটো লেডিজ হয়, দুটা ৰুম আছে, দুইফালে কোনো ধৰণৰ একদম টেনশ্যন কৰিব লগা নাই, আহক
আর একবারে জি করিব লাগা আছে কামখিনি হেয়ার স্টাইল মেকআপ সব করি লৈ যাও থ্যাংক ইউ সো মাচ বাই বাই।